খাৰুপেটীয়াত ভোটদানৰ পৰা বঞ্চিত হ'ল বহু লোক। আজি দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ দৰঙৰ 68 নং দলগাঁও সমষ্টিটো আজি অনুষ্ঠিত হ'ল ভোটদান প্ৰক্ৰিয়া। সমষ্টিটোৰ বাহাবাৰী গাঁও পঞ্চায়তৰ বাহাবাৰী গাঁৱৰ 10 নং ৱাৰ্ডৰ বহু লোক বঞ্চিত হ'ল ভোটদানৰ পৰা। কাৰ ভুলৰ বাবে প্ৰকৃত ভাৰতীয় নাগৰিকে নিজৰ মৌলিক অধিকাৰৰ পৰা বঞ্চিত হ'ব লগা হ'ল? অভিযোগ মতে বিগত বিধানসভা, লোকসভা, পঞ্চায়ত নিৰ্বাচনত ভোটদান কৰি অহা সমষ্টিটোৰ কেন্দ্ৰ নং 174ৰ বাহাবাৰী গাঁৱৰ 10 নং ৱাৰ্ডৰ আছৰ আলী, ফৰিদা বেগম, জাহানাৰা বেগম, হাইদৰ আলী, মৰ্জিনা বেগম, পিঞ্জিৰা খাতুন লগতে আৰু বহুতো লোক ভোটাৰ তালিকাত নাম নথকাত ভোটদানৰ পৰা বঞ্চিত হ'ব লগা হ'ল। আজি পুৱালৈকে নিৰ্বাচনৰ বিভাগীয় লোকে তেওঁলোকক ভোটদানৰ কুপন নিদিয়াত পিছত ভোটদান কৰিবলৈ আহি গম পাই তেওঁলোকে নাম নথকা বিষয়টো। এই ক্ষেত্ৰত দৰং জিলা উপায়ুক্তই ঘটনাটো তদন্তমৰ্মে উচিত ব্যৱস্থা ল'বলৈ ভোটদানৰ পৰা বঞ্চিত লোকসকলে দাবী জনায়। যে এখেতে যিটো আপুনি শুনিলে হয়তো 4-5 বছৰ কণ্টিনিউ হয়তো সিহঁতে ভোট দি আহিলে, পঞ্চায়তে ভোট দিছে, MLA ভোট দিছে, MP ভোট দিছে, ভাৰতে এখেতে যোৱাকালিহে গম পাইছে যে BLO ইহঁতক মানে ভোটাৰ স্লিপটো দিয়া। গতিকে এখেতে আজিয়ে গম পাইছে যে ইহঁতে ভোট দি দান কৰিব আহিছে, আহি চাই মানে ইহঁতৰ ভোটৰ নাম নাই। গতিকে এতিয়া মই এটা কথাও ক'ব বিচাৰিছোঁ, বিশেষকৈ আমাৰ DC মহোদয়, বাইল DC মহোদয়ৰ ওচৰত, ইয়াৰ এটা উচিত তদন্ত হ'ব লাগে। এখেতে ভোটটো দিব নোৱাৰিলে, এটা ভোটৰ এটা মূল্য আছে, আমাৰ ভোটটো দিয়াটো আমাৰ নাগৰিকত্বৰ প্ৰথম মানে হেৰি, আপোনাৰ মৌলিক অধিকাৰ। গতিকে ইয়াতে মৌলিক অধিকাৰৰ পৰা বঞ্চিত হ'ল, এইটো আমাৰ আটাইতকৈ বেয়া লাগে, বেয়া মানে আমাৰ বেয়া ভাৱ লাগে ভাবিছে। গতিকে এইটো এটা উচিত তদন্ত কৰিব লাগে, কাৰ ভুলৰ কাৰণে এখেতে আজি ভোটাৰৰ পৰা ভোটদানৰ পৰা বঞ্চিত হ'ল, এটা উচিত তদন্ত হ'ব লাগে, ইয়াৰ এটা বিহিত ব্যৱস্থা ল'ব লাগে। এইখিনি মোৰ আমাৰ পৰিয়ালত 3 জন নাই, আৰু আমাৰ ঘৰৰ ওচৰে সেইটো ঘৰৰ আৰু সিটো ঘৰৰ 3 জন নাই, মোৰ 6 জন আমি ইয়াত আছোঁ।